গিটাৰত যেতিয়া আমি গান এটা বজাব পৰা হওঁ স্পেচিয়েলি কৰ্ডছ এণ্ড ৰিদম বজাব পৰা হওঁ এটা প্ৰশ্নই কিন্তু মূৰটো একদম খাই থাকে যে এটা গানৰ কৰ্ডছ আমি নিজে কেনেকৈ উলিয়াম হয় একে প্ৰশ্নই মূৰটো বহুত খাইছিলে তেতিয়া মই কিন্তু এটা নিজে পদ্ধতি এটা উলিয়াই লৈছিলোঁ তো আজি মই গিটাৰখন বজাই থাকোঁতে ঘপকৈ মোৰ মনত পৰিলে আৰু ভাবিলোঁ কিয়নো সেইটো পদ্ধতি মই আজি দেখাম আৰু যদি সঁচাকৈ আপোনালোকৰ এইটো পদ্ধতি ভাল লাগে আৰু যদি আপোনালোকে ব্যৱহাৰ কৰে তেনেহ'লে কমেণ্ট কৰি জনাব আৰু যদি ভিডিঅ'টো ভাল লাগে তেনেহ'লে চেনেলটো কিন্তু ছাবস্ক্ৰাইব কৰিবলৈ কেতিয়াও নাপাহৰিব লেটছ ষ্টাৰ্ট মোৰ জীৱনৰ প্ৰথম গান যিটোত মই নিজে কৰ্ডছ উলিয়াইছিলোঁ সেইটো হৈছে জুবিনদাৰ এন্ধাৰ হ'ব নোৱাৰো গানটো মোক খুব ভাল লাগে এতিয়াও ভাল লাগে গানটো আৰু বহুতৰে প্ৰিয় গান সেইটো সেই গানটো কৰ্ডছ উলিয়াবলৈ মই কি কৰিছিলোঁ মই চাগে ক্লাছ 10 মানত আছিলোঁ আৰু গিটাৰখনত জাষ্ট কৰ্ড কেইটামান জানো আৰু ৰিদম কেইটামান জানো তো তেনেকৈ মই কৰ্ডছখিনি নিজে উলিয়াবলৈ চেষ্টা কৰিছিলোঁ ভুলে শুদ্ধে তো প্ৰথমতে মই দেখাম যে সেইটোত থাকোঁতে ক্লাছ 10-9ত থাকোঁতে মই কেনেকৈ মই কৰ্ড উলিয়াইছিলোঁ আৰু পিছলৈ যেতিয়া মই অকণমান লাহে লাহে শিকিলোঁ তেতিয়া মোৰ কৰ্ডখিনি কেনেকৈ চেঞ্জ হৈ গ'ল মই দুইটা ৱে দেখাম তো একদম প্ৰথমতে মই কি কৰিছিলোঁ মই গানটোৰ যিটো মেলোডি সেই মেলোডিটো মই গিটাৰখনত উলিয়াই ল'ব বিচাৰিছিলোঁ তাৰ কাৰণে মই কি কৰিছিলোঁ তো এনেকৈ মই উলিয়াই লৈছিলোঁ মানে মেলোডিটো এন্ধাৰ হ'ব নোৱাৰো মই যিটোত গাব পাৰোঁ আৰু কেছেটটো লগাই লওঁ কিন্তু কেছেটটো জুবিনদাই বহুত ওপৰত গায় সিমান ওপৰত মই গাব নোৱাৰোঁ তো গানটো চাগে এইট মই উলিয়াইছিলোঁ তেতিয়া অৰিজিনেল গানটো এইটে আছিলে নে কি হৈছিলে মই পাহৰি গ'লোঁ এতিয়া মনত নাই তো মই কি কৰিলোঁ তেতিয়া এনেকৈ উলিয়াই দিলোঁ তো মই চালোঁ যে গানটো ক'ৰ পৰা আৰম্ভ হৈছে মই চালোঁ যে প্ৰথম নোটটো ই চোন তো ই পৰা এলে গ'ল এইটো ই নোট এইটো এ নোট তো গানটোত কি এনেকৈ পৰিব নেকি এনেকৈ পৰিব নেকি ই পৰা এলে যাব নেকি প্ৰথমতে ভাবিলোঁ তাৰপিছত মই চালোঁ যে ই পৰা এলে গ'লে কিবা মিলা নাই নিমিলেচোন আৰু গানটো এবাৰ শুনি ল'লোঁ তাৰপিছত গানটো শুনাত দেখিলোঁ যে তেনেকুৱাতো এনেকুৱাতো একো নাই এনেকুৱাতো একো নাই গানটোত তো এটাই কৰ্ড পৰিব মই গম পালোঁ গানটো শুনি যে এটাই কৰ্ড পৰিব আৰু সেই কৰ্ডটো হ'ল এ মই গম পালোঁ গানটো এত আছে মানে মই নিজে গোৱা গানটো জুবিনদাৰ কিহত গাইছিলে মই একদম পাহৰি গ'লোঁ মনত নাই তো গানটো ধৰি লওক মই এত আছিলে তো এন্ধাৰ হ'ব নোৱাৰো নেক্সট কৰ্ডটো কি পৰিব তো মই চালোঁ যে মই তো এইটো চালোঁ এই নোটটো কি হ'ল এফ শ্বাৰ্প নোট হ'ল তো এফ শ্বাৰ্প নোটটো যেতিয়া পৰি গ'ল মই এটা কথা তেতিয়া পূৰা গম পাইছিলোঁ যে প্ৰতিটো মেজৰ কৰ্ডৰ এটা ৰিলেটিভ মাইনৰ থাকে যদি আপোনালোকে ৰিলেটিভ মাইনৰ নাজানে কি হয় তেনেহ'লে মই এইটো ভিডিঅ' চাই ল'ব তো এ মেজৰ ৰিলেটিভ মাইনৰ হ'ল এফ শ্বাৰ্প মাইনৰ এন্ধাৰ হ'ব নোৱাৰো তো মই পূৰা পাই গ'লোঁ একদম গমেই পাই গৈছোঁ যে এইটো কৰ্ডেই হয় গানটোত আকৌ লগাই চাই পেলাই গম পালোঁ যে নাই এইটোৱেই হয় এন্ধাৰ হ'ব নোৱাৰো একদম বঢ়িয়া মুচি দিব নোখোজো একেটা সুৰেই হয় তো একেকেইটা কৰ্ডেই পৰিব নহয় তো এইখিনি মই পূৰা কনফিডেণ্ট হৈ গ'লোঁ তাৰপিছত পাখি মেলাত তো দেখিলোঁ মই তো এইটো এফ শ্বাৰ্পতে থাকিলে তো মই কৰ্ডটো তেতিয়া এফ শ্বাৰ্পে কৰি থৈ দিলোঁ মই তেতিয়াৰ কথা কৈ আছোঁ যেতিয়া মই ক্লাছ 10 মানত আছিলোঁ তেতিয়া মই কৰ্ডটো এফ শ্বাৰ্পে কৰি থৈ দিলোঁ পাখি তো এনেকৈ উলিয়াইছিলোঁ মই অতীত তো এইটো কি নোট পৰিলোঁ ইত পৰিলে ই নোট তো ই পৰিব নেকি পাখি মেলা অতীত কিদৰে পাহৰো এইটো কেলে মই কৰিলোঁ নাজানো মানে হাতখন মোৰ দিলে গুচি গ'ল কাৰণ মই তেতিয়া খুব বজাই আছিলোঁ এই বস্তুবোৰ খুব প্ৰেক্টিছ কৰিছিলোঁ তেতিয়া এ ডি ই এই ৰিলেশ্যনখিনি 1 4 5 যিখিনি ৰিলেশ্যন নজনাকৈ প্ৰেক্টিছ কৰিছিলোঁ তেতিয়া তো সেইকাৰণে মোক ডি আৰু ই পৰিছিল তেতিয়া মই কৰ্ডকেইটা উলিয়াইছিলোঁ এন্ধাৰ হ'ব নোৱাৰো মুচি দিব
এনেকৈ কৰ্ডটো উলিয়াই থৈ দিলোঁ আৰু মই ভাবিলোঁ এইকেইটা কৰ্ড বঢ়িয়া কৰ্ড নহয়নে তো লাহে লাহে মই বজাই গ'লোঁ লাহে লাহে বজাই মই জ্ঞান বাঢ়িলে জ্ঞানটো বঢ়াৰ পিছত তেতিয়া মই লাহেকৈ গম পালোঁ যে ডায়েটনিক কৰ্ডছৰ কথা গম পালোঁ ডায়েটনিক কৰ্ডছ যদি আপোনালোকে নাজানে তেনেহ'লে তাৰ ওপৰতো মই এটা ভিডিঅ' বনাই থৈছোঁ এইটো ভিডিঅ' চাই ল'ব আৰু আপোনালোকে যদি এই নোটবোৰ কোনটো কেনেকৈ নোট মনত ৰাখিব লাগে গোটেই গিটাৰখনত ফ্ৰেটবৰ্ডখনত কেনেকৈ নোটখিনি মনত ৰাখিব লাগে সেইটোও যদি নাজানে তাৰো এটা মই ভিডিঅ' বনাই থৈছোঁ তাৰ লিংক হ'ল এইটো চ' অল দ্য লিংকছ আৰ ইন দ্য ডেছক্ৰিপশ্যন বক্স অলছ' চাই ল'ব তো যেতিয়া মই ডায়েটনিক কৰ্ড শিকিলোঁ তেতিয়া মই গম পালোঁ ডায়েটনিক কৰ্ডকেইটা হ'ল মেজৰ মাইনাৰ মাইনাৰ মেজৰ মেজৰ মাইনাৰ ডিমিনিছ মানে চাৰেগামা পাধা নিচাত কি কি কৰ্ড পৰিব সেইকেইটাই হ'ল ডায়েটনিক কৰ্ডছ মই ভালকৈ ভিডিঅ'টোত কৈ থোৱা আছে আপোনালোকে চাই ল'ব তো এই মেজৰত গানটো আছে এই মেজৰৰ যিকেইটা ডায়েটনিক কৰ্ডছ হ'ল সেইকেইটা হ'ল এ মেজৰ বি মাইনাৰ চি শ্বাৰ্প মাইনাৰ ডি মেজৰ ই মেজৰ এফ শ্বাৰ্প মাইনাৰ তাৰপিছত এফ শ্বাৰ্প মাইনাৰ তাৰপিছত জি শ্বাৰ্প ডিমিনিষ্ট আৰু এ কেতিয়াবা মোৰটো কাম নকৰে তো মই ভাবিলোঁ যে ইমানখিনি যেতিয়া কৰ্ড আছে এই গানটোত কেলেনো আৰু বেলেগ বেলেগ কৰ্ডছ আমি ইউজ কৰিব নোৱাৰোঁ নেকি তো মই কিছুমান জেগাত মই ভাল লগা নাছিলে মানে মই যেনেকৈ বজাওঁ হয়তো গানটোত সিমানটো ভাল নালাগে গানটো দেখোন বেলেগ এটা বস্তু হৈ থাকে যিটো মই বজালে নহয় মই যেনেকৈ মই প্ৰথম যিটো মই লক্ষ্য কৰিছিলোঁ সেইটো হ'ল এন্ধাৰ হ'ব নোৱাৰো মুচি দিব নোখোজো পাখি এইখিনি ডি মেজৰ কৰ্ডটা মই ভৰাই দিলোঁ এনেই আগতে মই এফ শ্বাৰ্প মাইনৰে থৈ দিছিলোঁ সেইটো মই কেতিয়া গম পালোঁ যেতিয়া মই ডায়েটনিক কৰ্ড শিকিছিলোঁ নহয় বহুত বছৰৰ পিছে পাখি মই চাগে 10 বছৰমান অকলে এফ শ্বাৰ্প মাইনৰ এনেকৈয়ে বজাই থাকিলোঁ তাৰপিছতহে মই পাখি মেলা অতীত এটা ডি মেজৰ মই মাজত ভৰাই দিলোঁ এইটো কেলৈ ভৰালোঁ কাৰণ মোৰ গানটো শুনি মানে মোৰ লাগি থাকে এইখিনিতো দুখৰ নিচিনা লাগি থাকে পাখি মেলা অতীত কিন্তু গানটোচোন এই কৰ্ড নিমিলা লাগে মানে মোৰ মই তেতিয়া ডি মেজৰ এটা ভৰাই দিলোঁ কাৰণ ডি মেজৰ ইজ দ্য 4th কৰ্ড অফ এ পাখি মেলা অতীত কিদৰে পাহৰো তো এইখিনিত ডি ই ডি ই এ অ'কে বজায়ো চাব পাৰে কেনেকৈ আছিলে এইখিনি এইটো কেলে হয় সেইটো মই আৰু বুজাই দিব পাৰিম এতিয়া বহুত মানে ধৰক এফ শ্বাৰ্পৰ জেগাটো ডি কেলে হ'ল সেইটো বুজাই দিব পাৰিম সেইটো কেলে হ'ল সেইটো কৰিবলৈ আৰু অকণ ভিতৰত যাব লাগিব মই বেছি দীঘল কৰিবলৈ মন যোৱা নাছিলে বাৰু কিন্তু সেই বুলিও ডি যোনটো কৰ্ড হ'ল ডি মেজৰ কৰ্ডটোত আমাৰ 3টা নোট থাকিব গম পায় ডি এফ শ্বাৰ্প আৰু এ হয়নে তো কৈছিলে তো এইখিনিত এফ শ্বাৰ্প নোটটো আছে তো এফ শ্বাৰ্প ইজ অলছ' দ্য 3rd নোট অফ ডি মেজৰ তো সেইকাৰণে তাত এটা আমি ডি দিব পাৰোঁ এইটো অকণ হায়াৰ কনচেপ্ট হৈ যায় সিমানখিনি কনচেপ্ট মই বহুত দেৰিকৈহে বুজি পাইছোঁ যদি আপোনালোকে যদি চাই সেইটো কথা ভালেই কথা সেইবুলি মই কৈ দিছোঁ দিছ ইজ এফ শ্বাৰ্প ইজ দ্য 3rd নোট অফ ডি মেজৰ তো সেইকাৰণে আমি এফ শ্বাৰ্পৰ জেগাত আমি কেতিয়াবা এফ শ্বাৰ্প মাইনৰ জেগাত আমি ডি মেজৰো দিব পাৰোঁ হয়নে সেইটো এটা হৈ গ'ল তো পাখি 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 মেলা অতীত কিদৰে পাহৰো তো সেইটো এটা ৱে হ'ব পাৰে আপোনালোকে বিচৰা তেনেকৈ আমি অন্তৰাটোলৈ গ'লোঁ মই অন্তৰাটোত তেতিয়া প্ৰথমতে মই কি কৰিছিলোঁ পোহৰ বুলি জীয়াৰো মনে মনে প্ৰাণতে এইখিনি কাৰণ মোৰ সুৰটো একেই হয় এন্ধাৰ হ'বনো আৰু সেইটো সুৰ আৰু কি আছিলে পোহৰ বুলি জীয়ালো হয়নে সুৰটো একেই হয় তো কৰ্ডকেইটা একেই
মনে মনে প্ৰাণতে হাতেৰে ঢুকি নোপোৱা জোনৰে ছবি তো এইখিনিত কি আছিলে মই আগতে সেইটো হাতেৰে ঢুকি নোপোৱা জোনৰে ছবি মই ডি ডি ই ই এ কৈ থৈছিলোঁ কিন্তু যেতিয়া মই ডায়টনিক কৰ্ডছ শিকিলোঁ তেতিয়া মই ভাবিলোঁ যে আৰু কি কি কৰ্ড ইয়াত ইউজ কৰিব পাৰি সেই একেটা কনচেপ্টে মই লগালোঁ হাতেৰে ঢুকি নোপোৱা জোনৰে ছবি যোনটো আগতে ডি ডি ই ই এ আছিলে এতিয়া মই সেইটো হাতেৰে ডি মেজৰ বি মাইনৰ ই মেজৰ ডি মেজৰ এ তো সেই গোটেইকেইটা কৰ্ড ভৰাই দিব পাৰিলোঁ হয়নে আৰু ইয়াৰ কোনো এটা এইটোৱে যে শুদ্ধ তেনেকুৱা কোনো কথা নহয় যদি আপুনি কম্প'জাৰ হ'লে এই গানটোত আপুনি বেলেগ কৰ্ড ইউজ কৰিব পাৰে যেনেকৈ হাতেৰে ঢুকি নোপোৱা মই দিলে গৈছোঁ সেইটো এফ চাৰ্প মাইনৰ পৰা কৰিব পাৰি হাতেৰে ঢুকি নোপোৱা জোনৰে ছবি মই বি মাইনৰ দি পেলাই মই এফ চাৰ্প দি দিলোঁ ইয়াত হয়নে সেইটোও কৰিব পাৰি ইয়াত কোনো ভুল নাই আচলতে যেতিয়া আমি কম্প'জ কৰোঁ সেই কম্প'জাৰজনেহে ডিচাইড কৰে যে কৰ্ড এইকেইটা পেলাম নে এইকেইটা পেলাম হয়নে তো সেইটো আপোনাৰ ইম্প্ৰোভাইজেশ্যন আপুনি কি কৰিব পাৰে কিন্তু আমি যদি জ্ঞানটো যদি আমাৰ ওচৰত থাকে যেনেকৈ ডায়টনিক কৰ্ডছৰ জ্ঞানখিনি যদি আপোনাৰ ওচৰত থাকে তেনেহ'লে বিভিন্ন কৰ্ড আমি ইয়াত ভৰাই দিব পাৰোঁ তো মোৰ পইণ্ট আছিলে সেইকেইটাই আচলতে গানৰ কৰ্ডছটো দেখুওৱা নহয় যে পদ্ধতিটো কি হ'ব পাৰে তো ইয়াৰ কাৰণে এক নম্বৰ কথা হ'ল মেলোডিটো আপোনালোকে উলিয়াই ল'ব মেলোডিটো উলিয়াই কোনটো নোট পৰিছে সেইটোতে মেজৰ আৰু মাইনৰ দি চাব এক নম্বৰ পইণ্ট হয়নে যেনেকৈ এন্ধাৰ হ'ব নোৱা এইটো তেতিয়া এফ চাৰ্প পৰিছিলে এফ চাৰ্প নোটটোত মই এফ চাৰ্প মেজৰ যদি দিওঁ নিমিলে কিন্তু এন্ধাৰ হ'ব বৰ বিকট কিবা হৈ যায় বৰ ভাল নালাগে নহয় তো এন্ধাৰ হ'ব নোৱাৰো এফ চাৰ্প মাইনৰে পৰিব কাৰণটো ৰিলেটিভ মাইনৰলৈ গৈছে হা আৰু তেনেকৈ নেক্সট যোনটো আছিলে যেনেকৈ মই ইয়াত দেখালোঁ মুচি দিব নোখোজো পাখি মই ডি মেজৰলৈ গ'লোঁ এফ চাৰ্প মাইনৰ জেগাত এইটো কি কাৰণে হৈছে যিটো আমাৰ নোটত আমি পঢ়ে যেনেকৈ এফ চাৰ্প নোট ডেট এফ চাৰ্প নোট ইজ অলছ' দ্য থাৰ্ড অফ ডি সেইটো মনত ৰাখিব আমাৰ এফ চাৰ্প ইজ দ্য ছিক্সথ অফ এ বাট থাৰ্ড অফ ডি সেইটো মনত ৰাখিব তো এফ চাৰ্প নোটটো কিহৰ থাৰ্ড হয় কাৰোবাৰ 5 যদি হয় তেতিয়াও আমি সেইটো ট্ৰাই কৰি চাব পাৰোঁ যেনেকৈ এফ চাৰ্প নোটটো আমাৰ বিৰ 5 হয় বি স্কেলটোৰ আমাৰ 5th নোটটো হ'ল এফ চাৰ্প কিন্তু ইয়াত যে বিটো দিওঁ ভাল নালাগে পাখি একেবাৰে নিমিলিব হয়নে কাৰণ বি মেজৰ কৰি দিলে একেবাৰে নহয় কাৰণ বি মেজৰটো আমাৰ এ মেজৰ স্কেলটোত আমাৰ বি মাইনৰহে পৰে বি মেজৰ নপৰে হয় তো সেইকাৰণে ডায়টনিক কৰ্ডখিনি বহুত বেছি ইম্পৰ্টেণ্ট হৈ পৰে তো ডায়টনিক কৰ্ড শিকক আৰু এনেকৈ গানৰ কৰ্ড উলিয়াওক মই সেইটো হয় বেছি জোৰ দিম ক'বৰ কাৰণে যিটো মেলোডিটো আছে সেইটো উলিয়াই ল'ব লাগিবই নহয় জানো তো আশা কৰোঁ ভাল লাগিলে ভিডিঅ'টো চাই একদম যেতিয়া কেঁচা আছিলোঁ কেনেকৈ কৰিছিলোঁ আৰু এতিয়া মই কেনেকৈ কৰোঁ মই দুইটা পদ্ধতি দেখালোঁ যদি বুজি নাপায় তেনেহ'লে কমেণ্ট কৰি চিঞৰ সুধিব মই আৰু অকণমান ভালকৈ ভিডিঅ'টো বনাবলৈ চেষ্টা কৰিম চাই থাকক আইএছ ডি গীটাৰ ষ্টৰিজ আকৌ লগ পাম বাই বাই